কোমলমতীয়া শিশুৰ মনৰ অনুভূতিবোৰ বিহগী কবি ৰঘুনাথ চৌধাৰীদেৱৰ যেন নিচেই চিনাকি। তেখেতৰ ঈশ্বৰ কবিতাটিত ৰিণিকি ভাহি অহা ৰহস্যময় সুৰ এটিতেই যেন শিশু মনে ঈশ্বৰক বিচাৰি পাইছে। ঈশ্বৰনো কোন? তেওঁ বাৰু আমাৰ চৌদিশৰ বিশাল প্ৰকৃতিৰে অন্য এক ৰূপ নেকি? সেয়েহে চাগে কবি চুলেইমান খাঁই জোনাক নিশাৰ ৰমণীয় জোনাকৰ শোভাত বিমুগ্ধ হৈ প্ৰকৃতিৰ বিনন্দীয়া ৰূপৰ মাজতেই ঈশ্বৰক বিচাৰি পাইছে। কেনেনো জোনাক ৰাতি চোৱা আজি ভাই, দেখিলেই দেহ মন জোৰ পৰি যায়। জোনটিয়ে আকাশত জগমগ কৰি, চোৱাচোন জ্বলি আছে কেনে শোভা ধৰি। নৈ বিল ঘৰ বাৰী সকলোতে আহি, ৰূপালী জেউতি পৰি আছে যেন হাঁহি। তৰাবোৰে কেউকাষে তিৰবিৰ কৰি, হাঁহে আৰু নাচে চোৱা কেনে চেওঁ ধৰি। অসীম আকাশ জুৰি শোভে বিতুপন, যাক দেখি আনন্দত নাচি উঠে মন। সকলো শোভাৰ গিৰি সেই বিশ্বপতি, একমনে সিজনক কৰোঁ মই নতি। প্ৰকৃতিৰ মনোমোহা ৰূপ দেখি শিশু আপোন পাহৰা হয়। কবি বদন চন্দ্ৰ শৰ্মাদেৱৰ তৰা কবিতাটো সৰল মনৰ শিশুৱে প্ৰাণৰ আকুতিৰে তৰাটিৰ লগত মনৰ কথা পাতিছে এইদৰে। জিকমিক জিকমিক হে ৰাসৰু তৰা, আকাশত তুমি বাৰু বহি কিনো কৰা। তিৰবিৰ চকু জুৰি মুখ হাঁহি ভৰা, পোহৰুৱা অমানিশা উজলোৱা ধৰা। তোমাৰ হাঁহিটি পৰে জুৰি নৈ গৰা, পিতনি ফুলনি নাচে নাচে তৰা নৰা। গধূলি বেলিকা পাৰি চোতালত ধৰা,
চাওঁ আমি মিলি জুলি যত সৰু ল'ৰা, জিলমিল জেউতি মন প্ৰাণ হৰা, পথিকক কৈ দিয়া পথৰ বতৰা। চিলমিল সন্ধিয়াত দিয়া মোক ধৰা, থমকি টিপতে তুমি চমকি আঁতৰা। কাণ পাতি সাধু শুনো আইতাৰ পৰা, চাই থাকা তুমি ঢালি হাঁহিৰ নিজৰা। তোমাৰ ভাৱতে হওঁ আপোন পাহৰা, চিত মোৰ নিতে তুমি বিয়াকুল কৰা। কোন তুমি, কিনো বাৰু মায়াৰে আৱৰা, আচৰিত হওঁ মই হেৰা সৰু তৰা। অনেক শিশু কবিতা জ্ঞানৰ সফুৰা স্বৰূপ। তেনে এটি কবিতা হ'ল কবি নৱকান্ত বৰুৱাদেৱৰ কোনে কি ক'লে। ঘড়ীটোৱে কয় শুনা, টিক টিক টিক, সময় গৈছে উৰি, ঠিক ঠিক ঠিক। লাটুমে কৈছে শুনা, ঘূৰ ঘূৰ ঘূৰ, মোৰ দৰে নুঘূৰিবা বাট বহু দূৰ। ভুমুৰাই কয় শুনা, গুণ গুণ গুণ, ফুটাই পৰিবা পাত নাই ভুন ভুন। কুকুৰে কয়হি আহি বুক বুক বুক, দুখ নাই দুই এটা হ'লে ভুল চুক। চিৰিয়াখানাত বহি বাঘে বোলে হাও, যি আছে দিয়া মোক ততালিকে খাওঁ। কাউৰীজনীয়ে কয় কা কা কা, বগা হ'ব খোজ যদি গাখীৰকে খা। ছাগলীজনীয়ে কয় বে বে বে, বেজাই লাগিছে ভোক কি আছে দে। পুৱাৰ নিয়ৰে কয় টুপ টুপ টুপ, নজগাবি জুনুকাক চুপ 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 চুপ। চৰাই দেখিলে দুহাতৰ আলফুলীয়া পৰশেৰে হিয়া উজাৰি মৰম দিবলৈ কাৰনো মন নাযায়। কিন্তু মুকলিমূৰীয়া চৰাইটিয়ে জানো সি হেঁপাহত সঁহাৰি জনায়। আনন্দচন্দ্ৰ আগৰৱালাদেৱৰ সৰু আইটি আৰু সৰু চৰাইৰ সেই কথোপকথন কি যে মনোমোহা। অ' সৰু চৰাই, অ' সৰু চৰাই, মোৰ তালৈ তই যাবি। পকা জামু পাৰি দিম শাৰী শাৰী, সোণৰ সজাত পৰি খাবি। ফুটুকা ফুটুকি ফুল দিম আনি, তোক মই কোচ ভৰি। অ' সৰু চৰাই, আহচোন তই দেউত দিদি লৰি লৰি। অ' সৰু আইটি, অ' সৰু আইটি, বৰ ভাল পাওঁ মই। বাৰী ব্ৰীব মলয়া বতাহ বয়। নেলাগে নেলাগে আইটি নেলাগে সোণৰ সজাতি তোৰ, গছৰ আগত পাতৰ আঁৰত আছে সৰু বাঁহ মোৰ। অ' সৰু চৰাই, অ' সৰু চৰাই, কলৈ যাবি উৰি তই। এটি দুটি কৰি পাত যাব সৰি যাৰ কালি আহিলে, যাৰে হিমে বৰ দুখ হ'ব তোৰ বাঁহত থকা যে টান। অ' সৰু চৰাই, অ' সৰু চৰাই, কথালৈ কৰ কাণ। অ' সৰু আইটি, অ' সৰু আইটি, উৰি গুচি যাম মই। কুঁহি ফুলপাত আছে যি দেশত তেনেকুৱা দেশলৈ, যাৰ হ'লে অন্ত আহিব বসন্ত, পচুৱা বলিব জোৰ। তেতিয়া আহিম আকৌ নাচিম ধৰিম গানৰ সুৰ। অ' সৰু চৰাই, অ' সৰু চৰাই, যাবি বাৰু কেনেকৈ। পৰ্বত সাগৰ কত দেশান্তৰ অকলে এৰি থৈ। আজলি পোৱালি, অ' সৰু চৰাই, মোৰ তালৈ তই যাবি। নহ'লে নিশ্চয় গৈ গৈ তই সঁচা বাট হেৰুৱাবি। অ' সৰু আইটি, অ' সৰু আইটি, মোৰ লগৰীয়া হৰি। পৰ্বত সাগৰ নদী সৰোবৰ লৈ যাব পাৰ কৰি। ৰ'দৰ পোহৰ সকলো দেশৰ খাই গুচাবলৈ ভোগ। মুকলিমূৰীয়া সদায় সুখীয়া তেৱেঁই কৰিলে মোক।
সাধু শুনি মইনাহঁতে খুব ভাল পায়। সি সাধু চন্দৰ দোলনিত অধিক শ্ৰুতিমধুৰ আৰু উপভোগ্য হৈ পৰে। অতুল চন্দ্ৰ হাজৰিকাদেৱৰ ওলট পালট কবিতাৰ বুঢ়া বুঢ়ীৰ কাহিনীয়ে আজিও মনত দোলা দি যায়। এক আছিল বুঢ়া বুঢ়ী, নাছিল সিহঁতৰ ল'ৰালৰি। কথাই কথাই এদিন দুয়ো লাগি গ'ল বৰ বুঢ়া বুঢ়ী। বুঢ়াই ক'লে পিতাহী মাৰি, শুনিছনে এই গুগুলি বুঢ়ী, এদিনত তই যিমান কৰ এদিনত মোৰ কাম। মিছা কৈছো যদি অমুকা বুঢ়াৰ সলাই থবি নাম। বুঢ়ীও উঠিল ডাং খাই, উত্তৰ দিলে বুঢ়ালৈ চাই, বুঢ়ীৰ জহতে দুবেলা দুমুঠি খাই আছ তই ভাত। এদিন মাথো নহ'লে মই চেলাই পেলাবি দাঁত। কালিলৈ বাৰু পৰমান চাম, শালখন লৈ ময়ে যাম। তই হবি ঘৰৰ ঘৈণী, হাঁহ পাৰবোৰ চাবি। আছে মানে ঘৰৰ কাম, মনোযোগ দিবি। গাই খীৰাবি, ভাত ৰান্ধিবি আৰু কাটিবি সূতা। তেতিয়াহে তোক মই বুঢ়া বুলিম বৰ মতা। পিছদিনাখন পুৱা মুখত ভৰাই এখন গুৱা। বুঢ়ী ওলাল পোন্ধ মাৰি কান্ধত নাঙল লৈ। বুঢ়া থাকিল সেইদিনা ঘৰৰ ঘৈণী হৈ। বুঢ়ী আহিল হালৰ পৰা, দুখে ভাগৰে আধা মৰা। তাইও পালে সেকা পালি, মুখেৰে নোলাই মাত। ঘটিয়ে ঘটিয়ে পানী খাইহে তত আহিল গাত। বুঢ়াই ক'লে হাত জুৰি, অ মোৰ বুঢ়াৰ লগৰী, সঁচাকৈয়ে তই ঘৰৰ ঘৈণী, ঘৰৰ লখিমী মোৰ। মূৰৰ চুলিৰ সমান হৈ আয়ুস বাঢ়ক তোৰ। শপত খাই ক'লো এই তোৰ ভাগ আৰু নধৰো মই। তোৰ কামো লয় ঢিলা, প্ৰমাণ মাথো চালো। নলগা জেঙত লগাৰ ফল হাতে হাতে পালো। বুঢ়ীয়ে বোলে লাপুং বুঢ়া, মিছা নকওঁ এক কৰা। হাল বোৱা নহয় তিৰিৰ কাম, মতা ৰন্ধা বঢ়া। বুজিলো দুয়োৰে দুখ, ভালদৰে আজিৰ পৰা। আই বুলিলেই বুলিবৰ নাই, আইৰ সমান হ'ব কোন? মাতৃৰ স্নেহ আদৰ আৰু সন্তানৰ মাতৃৰ প্ৰতি থকা আকৰ্ষণ সঁচাকৈয়ে অতুলনীয়। ভাঙনি কোঁৱৰৰ মৰমৰ আই কবিতাটিয়ে আমাক তাকেই সোঁৱৰাই নিদিয়েনে? কোনে মোক তুলি তালি কৰিলে ডাঙৰ, মৌসনা মিঠা মাতে পাহৰি ভাগৰ। কৰিছিল স্নেহ মোক দুগালত চুমা খাই, তেৱে মোৰ পূজনীয়া মৰমৰ আই। চেনেহৰ চকু পানী ধাৰেৰে বোৱাই, কোনে মোক ৰাখিছিল বুকুত শুৱাই। টোপনিত লালকাল মুখখনি চাই, তেৱে মোৰ পূজনীয়া মৰমৰ আই। কান্দিছিলোঁ যেবে নৰিয়াত দুখ পাই, একে থিৰে কোনে মোৰ মুখলৈ চাই। মৰো বুলি কান্দিছিল কাঢ়ি হুমনীয়া, তেৱে মোৰ মৰমৰ আই পূজনীয়া। হৈছিলোঁ থিয় যেবে অ'ত ত'ত ধৰি, পৰিলেনো কোনে গৈ ততালিকে লৰি। নিচুকাইছিল মোক নাম গুণ গাই, তেৱে মোৰ পূজনীয়া মৰমৰ আই। মোৰ প্ৰতি এনে যাৰ মৰম অসীম, কেনেকৈ সিজনাক মই পাহৰিম। চেনেহ ভকতি মোৰ বাঢ়োক সদায়, তজু চৰণত হেৰা মৰমৰ আই। গুণী সন্তান সকলো পিতৃ মাতৃৰেই কাম্য। পিতৃ মাতৃৰ এই সপোন দিঠকত পৰিণত কৰিবলৈ শিশুসকলৰ মনত স্পৃহা জগাবৰ বাবে কবি বলদেৱ মহন্তদেৱে ৰচনা কৰা এটি অমূল্য কবিতা গুণীপুত্ৰ। মূৰ্খ পুত্ৰ হয় যদি 100 বা 1000, সিহঁতৰ পৰা নাই একো উপকাৰ।
যেনে শস্য ক্ষেত্ৰে জন্মিব নৰিয়া বন, কৃষকৰ অপকাৰ কৰে অগণন। যি বংশত সৎ মূৰ্খ বহু পুত্ৰ হয়, সি বংশৰ নাম হয় অৱশ্যে বিলয়। যথা সৰোবৰে শোভে প্ৰফুল্ল কমল, গুণী পুত্ৰগণে কৰে বংশক উজ্জ্বল। গুণী শিষ্টপুত্ৰ যদি এটিয়েই হয়, অনেক মূৰ্খত কৰি সেয়ে শ্ৰেষ্ঠ হয়। এক চন্দ্ৰে জগতৰ অন্ধকাৰ হৰে, অসংখ্য তৰাই তেনে কদাচ নোৱাৰে। কণ কণ ল'ৰা ছোৱালীয়ে খেলা ধূলাৰ মাজতে ধেমালিৰ চলেৰে কোৱা অনেক কথা থাকে, যাৰ মাজত কিছু ভাৱগধুৰ বাৰ্তাও নিহিত থাকে। তেনেকুৱা এটি পৰম্পৰাগত কবিতাই হ'ল অ ফুল নুফুল কিয়। অ ফুল নুফুল কিয়? গৰুৱে যে খাই মই নুফুলিম কিয়? অ গৰু আগ খাও কিয়? গৰখীয়াই যে গৰু নৰখে মইনো নেখাম কিয়? অ গৰখীয়া গৰু নৰখ কিয়? ৰান্ধনীয়ে যে ভাত নিদিয়ে মইনো ৰখিম কিয়? অ ৰান্ধনী ভাত নাৰান্ধ কিয়? খৰিকটীয়াই যে খৰি নুলুৰে মইনো ৰান্ধিম কিয়? অ খৰিকটীয়া খৰি নুলুৰ কিয়? কমাৰে যে দা নগৰে মইনো লুৰিম কিয়? অ কমাৰ দা নগৰ হক কিয়? এঙেৰুৱাই যে এঙাৰ নিদিয়ে মইনো গঢ়িম কিয়? অ এঙেৰুৱা এঙাৰ নিদিয়নো কিয়? বৰগছ যে কাটি থৈছো নুশুকাইনো কিয়? অ বৰগছ নুশুকাও কিয়? মেঘে যে বৰষুণ দিয়ে মইনো শুকাম কিয়? অ মেঘ বৰষুণ দিয় কিয়? ভেকুলীয়ে যে তোৰ তোৰাই মইনো নিদিম কিয়? অ ভেকুলী তোৰ তোৰাও কিয়? বোপা ককাৰ সজত মইনো এৰিম কিয়? ইমান মিঠা, ইমান সুদি। কবি মিত্ৰদেৱ মহন্তৰ কুলিজনীয়েওচোন সকলোৰে মন ব্যাকুল কৰে। অ কুলি কু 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 বুলি আকৌ এবাৰ মাত, কুলি আকৌ এবাৰ মাত। নাকত যদি ধৰে লাজে, নাচাওঁ মই পাতৰ মাজে। ঢাকি তই ক'লা গাতি লৈ কুঁহি পাত, কুলি লৈ কুঁহি পাত। কোনে ক'লে বিহুৰ কথা, কোনে দিলে জান? লৈ আহিছ শিঙৰ পেপা মৌ বৰষা গান। ওচৰ চাপিল চতৰ বিহু, বাৰীত ফুলিল চিৰাল টিহু। মলিয়ালে বাৰীৰ আম, কোমল কোমল পাত, কুলি কোমল কোমল পাত। ৰৈ যা কুলি মোৰে শপত আৰু দুমাহমান, নয়ে নয়ে উঠক নাচি দকুল টকা বান। আম পকক যাবি লৈ, কঁঠাল পকক যাবি লৈ, কোন মুখে ঘূৰি যাবি লৈ সুদা হাত, কুলি লৈ সুদা হাত। কু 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 বুলি আকৌ এবাৰ মাত, কুলি আকৌ এবাৰ মাত। প্ৰকৃতিৰ কোলাত মুকলিমূৰীয়াকৈ বিচৰণ কৰি ফুৰা চৰাই চিৰিকটিৰ সৈতে মইনাহঁতৰ কিমান যে কথা থাকে। মইনাহঁতৰ উৰণীয়া পক্ষীৰ সতে সখী পতাৰ সহজাত বাসনাক সৰু ছোৱালী আৰু পক্ষী নামৰ কবিতাটিত ভৈৰৱচন্দ্ৰ খাটনিয়াৰদেৱে অতি সুন্দৰকৈ উপস্থাপন কৰিছে। আহ পখী আহ, ফুল দিম কোচ ভৰি
পক্ষী উৰি উৰি আহ পক্ষী আহ তোক মই ভাল পাওঁ দেখিলেই চাই ৰওঁ পাখি মেলি উৰা মাৰি আহ পক্ষী সাপ কৰে আহ পক্ষী আহ আকাশত উৰি উৰি অকলে অকলে ফুৰি গছে বনে থাকি কি নুগা পক্ষী একে চিপে আহ পক্ষী আহ গান গাবি হুললি শুনি হম হৰহি ওচৰতে আছে এটি বাঁহ পক্ষী ততালিকে দেশ যেন আইৰে অন্য এক বিশাল ৰূপ। আইৰ প্ৰতি থকা শ্ৰদ্ধা মৰম ভালপোৱাই পিছলৈ মইনাহঁতৰ মনত দেশৰ প্ৰতি শ্ৰদ্ধা মৰম ভালপোৱাৰ জন্ম দিয়ে। সেয়েহে সবাতোকৈ আপোন কবিতাটিৰ যোগেদি মইনাহঁতৰ প্ৰিয় এখুত ককাইদেৱে কয়, হয়তো নহ'ব পাৰে মোৰ আই সবাতো শুৱনি, তথাপি আপোন মোৰ আই। গছ লতা ফুলে ভৰা এইখন ধুনীয়া ধৰণী তেওঁৱে মোক দিলেহি চিনাই। হয়তো নহ'ব পাৰে মোৰ দেশ সবাতো চহকী, তথাপি আপোন মোৰ দেশ। ইয়াৰ নগৰ গাঁও জান জুৰি প্ৰাণৰ চিনাকি, যাৰ নাই মহিমাৰ শেষ। হয়তো নহ'ব পাৰে মোৰ ভাষা সবাতো সুৰীয়া, তথাপি আপোন এই ভাষা। তাৰেই প্ৰকাশ কৰোঁ অন্তৰৰ ভাৱ কুমলীয়া, সুখ দুখ স্নেহ শান্তি আশা। মোৰ আই মোৰ দেশ মোৰ ভাষা ভাল পাওঁ, তাৰে মই চিনিম জগত। সুবিশাল পৃথিৱীত হাতে হাতে ধৰা ধৰিকৈ খোজ দিম সবাৰে লগত। ৰংচঙীয়া আলফুলীয়া পাখি দুখনিৰে পখিলাবোৰ প্ৰকৃতিৰ কি যে অপূৰ্ব সৃষ্টি। দেখিলেই হিয়া জুৰুৱা সেই পখিলাক চুই চাবলৈ শিশুহঁতৰ কিমান যে হেঁপাহ, অথচ নিজৰ হাতৰ পৰশত আটক ধুনীয়া সেই পাখি দুখনিৰ অনিষ্ট হোৱাটো শিশুৰ কোমল অন্তৰে নোৱাৰে সহিব। এনেকুৱা অপূৰ্ব বৰ্ণনাৰে দুৰ্গাপ্ৰসাদ মজিন্দৰ বৰুৱাদেৱৰ কবিতা পখিলা। চোৱাচোন পখিলাটি কেনেনো শুৱনি, কেনেনো ধুনীয়া তাৰ পাখি দুইখনি, কেতিয়াবা ওপৰত আকৌ তলত, এটা এৰি বহিছেহি আনটো ফুলত। ধৰা তাক বাইদেউ পৰি যেনে তেনে, পৰিছেহি গোলাপত পাখি মেলি কেনে। তাক ল'বলৈ মোক বৰ মন যায়, ধৰি দিয়া বাইদেউ যাবগৈ পলাই। নোৱাৰো ধৰিব তাক শুনাই হেৰে, পাখি দুইখনি হ'ব আহুৰি তেনেই। এবাৰ যদিহে দিওঁ হাতত তোমাৰ, নেথাকে অকণো শোভা হ'ব চুৰমাৰ। দিয়া তেন্তে বাইদেউ য গৈ উৰি, সহিব নোৱাৰো মই যায় যদি মৰি। ধুনীয়া পখিলাটিক নকৰিবা বেয়া, বপুৰি অকণমানি কেনে ধেমেলীয়া। আইৰ মৰম প্ৰকৃতিৰ দৰে নিৰ্মল বিশাল আৰু পবিত্ৰ। এই মৰম অমূল্য। মৰমৰ আইৰ ধাৰ জানো জীৱনত খুজিব পাৰি? কবি দুৰ্গেশ্বৰ শৰ্মাই তেখেতৰ জননী কবিতাৰ মাজেৰে জানো তাকেই কোৱা নাই? নোৱাৰো খুজিব ধাৰ ইহ জনমত, মোৰ হকে কৰিছিলা যিমান যতন। দেৱৰো দেৱতা তুমি স্নেহ অৱতাৰ, কাই মনে বন্দো মই তোমাৰ চৰণ। কত সুখ লবো পাই তোমাৰ মৰম, স্বৰ্গতো তুমি মোৰ
দেৱী মহামায়া, তুমিহে য'তে ত'তে অযাচিতভাৱে দিয়া মোক আন্তৰিক কৰুণাৰ দয়া। পুলকিত হয় মন তোমাৰ নামত, প্ৰকৃত ঈশ্বৰী তুমি মোৰ পৰাণৰ, যি পৰাণ সততে তোমাত শীতল, নোৱাৰো ফুটাব মাত অশেষ স্নেহৰ। জীৱনত সুখনো নিবিচাৰে কোনে, কিন্তু প্ৰকৃত সুখনো কেইজনৰ ভাগ্যত মিলে? জীৱনত দুখৰ প্ৰৱেশনো ঘটে কেনেকৈ? কাৰ সুখ নাই কবিতাটিত কবি বলদেৱ মহন্তদেৱে পৃথিৱীত কোন কোন মানুহনো দুখী তাক সঠিকভাৱে চিনাক্ত কৰিছে এইদৰে। সুখ নাই ক'তো ধৰুৱাৰ, অনুমাত্ৰ সুখ নাই চিৰৰোগীয়াৰ। সুখ নাই যিটো সদা গোচৰত ফুৰে, মাতৃৰ সুখ যদি পুত্ৰ থাকে দূৰে। অহৰ্নিশে যাৰ ঘৰে নুপুছে কণ্ডল, তাৰ ঘৰে সুখ ৰূপ নুফুলে কমল। ধনী বা নিধনী যদি হয় পুত্ৰক, সিবিলাকে দেখে দুখময় সংসাৰক। সাধুৰ সন্তান যদি দুষ্টমতী হয়, পিতৃ মাতৃ মনে সুখ কিছু নাথাকয়। সুখ নাই যিটো হয় পৰৰ অধীন, অসুখতে দিন যায় হলে বিদ্যাহীন। শিশু স্বভাৱতেই কল্পনাবিলাসী, মইনাহঁতৰ মনৰ খবৰ ৰখা, এখুত ককাইদেউৰ ৰ'দে বৰষুণে পতা খৰা শিয়ালৰ বিয়াখনৰ বৰ্ণনাকে শুনোচোন আহক। ৰ'দে বৰষুণে খৰা শিয়ালৰ বিয়া, ঘৰ চিৰিকাই তামোল কাটি আমাকো এখন বিয়া। মেঘৰ ঢোলত চাপৰ শুনি দৰাটো ওলাই গৈ, ৰামধেনুৰ দলংখনত বহিল বৰশী লৈ। আকাশীলতাৰ বতিয়া বাতি, কপৌ ফুলৰ পুঙা, তপসিবলৈ দৰাই দেখে বৰশীটো ভঙা। ভঙা বৰশীত আহি লাগিল ৰঙা তুনি চৰাই, খুবাউৰিত ভোজ খাবলৈ জেপত থলে ভৰাই। দৰা অহাৰ পলম হোৱাত কইনাৰ উঠিল খং, কুমজেলে কোৱাৰ আচাৰেৰে খালে দেৰ হলং। এটা নহয় দুটা নহয় 150 লং খোৱা, সহজ কথা নহয় মইনা প্ৰমাণকে চোৱা। খবৰ শুনি দৰাই কিনি গুড় 11 পোৱা, আঠে বেঠে কইনাৰ হাতত তুলি দি কলে, বৰপথাৰৰ বৰ টুকুলাই দৰা কইনাক ধৰি, হোমৰ গুৰিত বহুৱালে আদৰ সাদৰ কৰি। জোনাকী জেঠাইৰ জুই শলাৰে জ্বলাই বিয়াৰ হোম, বঘৰা গাঁৱৰ বাঘ বাপুৱে মন্ত্ৰ মাতিলে, বিয়া তেনেই শেষ হওঁ সম্প্ৰদানহে বাকী, ক'লা ডাৱৰে ৰঙা বেলিটো গোটেই ধৰিলে থাকি। টুনি চৰায়ে কুৰুত কৰে পলাই গুচি গ'ল, ৰ'দ বৰষুণ বেলেগ হোৱাত লাগিল গণ্ডগোল। ধৰা কাউৰী মঙলতীয়ে মঙল চাই ক'লে, বিয়াখনো হয় কেনেকৈ ৰ'দ নোহোৱা হ'লে। আহাৰ মাহৰ শেষৰ পক্ষত দ্বাদশী তিথিত ৰ'দ বৰষুণ হ'বই লাগিব, লেখা আছে পুথিত। সেইদিনাখন বিয়া খাবৰ যদিহে আছে মন, বাটৰ দিহা মোকে সোধা, ভাঙিব নালাগে ধন।
কলং নদীৰ দলং চেৰাই ৰংপুৰেদি যাবা ঘৰ চিৰিকাৰ কটা তামোল পেট ভৰাই খাবা ও পেট ভৰাই খাবা কলং নদীৰ দলং চেৰাই ৰংপুৰেদি যাবা ঘৰ চিৰিকাৰ কটা তামোল পেট ভৰাই খাবা সময়ৰ ভৰা নৈৰ প্ৰবল সোঁতত খেও ধৰি আমি আনন্দচন্দ্ৰ আগৰৱালাদেৱৰ সেই আদৰ্শ গাঁও এৰি আজি এক জটিল জগতত ভৰি দিছোঁহি। মইনাহঁতৰ বাবে হয়তো ইয়াতকৈও অধিক জটিল পৃথিৱী এখনে বাট চাই আছে। অথচ দহোটাৰ কাম একেজনে কৰিব পৰা সেই সৰল চহা প্ৰাণৰ সপোন আজিও আমি বুকুৰ কোনোবা কোণত সাঁচি ৰাখিছোঁ। শুৱনি আমাৰ গাঁওখন অতি শুৱনি গছেৰে ভৰা ডাল ভৰি ভৰি ফল ফুল লাগে কত পাওঁ তল সৰা শুৱনি আমাৰ ধাননি পথাৰ ধানেৰে উপচি পৰে শুৱনি নদীৰ পানী ভৰা ঘাট মুদৈয়ে বেপাৰ কৰে চালত কোমোৰা লাও জিকা ভোল ভঁৰালত জহা ধান গোহালিত গৰু পুখুৰীত মাছ বাৰীত তামোল পাণ গছৰ ডালত শুৱনি চৰায়ে শুৱলা সংগীত গায় শাকনিত শাক ফুলনিত ফুল দেখিলে হিয়া জোৰায় ঘৰে ঘৰে ৰং ধেমালিৰ হাত ঘৰে ঘৰে হাঁহি মুখ ঘৰে ঘৰে ভাল চেনেহা চেনেহী ঘৰে ঘৰে দেখো সুখ ভাওনা সবাহ গীত ভাল পোৱা মধুৰ মুৰুলি তান দহোটাৰ কাম একোজনে কৰা চহাৰ সৰল প্ৰাণ কবি মিত্ৰদেৱ মহন্তদেৱেও প্ৰকৃতিৰ মাজত ঈশ্বৰক বিচাৰি পাইছে। জোনবেলি তৰা গ্ৰহ মেঘে ভৰা বিশাল আকাশত তেওঁ যেন ঈশ্বৰকেই অনুভৱ কৰিছে। জোনবেলি তৰা গ্ৰহ মেঘে ভৰা শুৱনি আকাশখনি ফুলে সৰজিলে বিতুপন সাজে কৰিলে নোলনি ফুলে সৰজিলে সৰজিলে পখিলা ভোমোৰা মাছ পুঠি গণন কোনে সৰজিলে নৈ জান জুৰি কোনে সৰজিলে ফুল কোনে সৰজিলে পুৱাৰ মলয় গিৰি গুহাও পক্ষুৰ পৃথিৱীৰ বুকুত কোনে সৰজিলে সোণ পোৱালৰ খনি কোনে সৰজিলে জেউতিৰে ভৰা হীৰা মৰকত মণি কোনে সৰজিলে চেনেহতে পমা গয়া জাতি বন্ধু ভাই কোনে দান দিলে দয়াৰ হৃদয়ত চেনে